Tadi taruh dia. Di sekolah gak? নবীন বদলৰ পিএমজেএছআই আৰু ৰঙাতান দালুকনি ৰঙাতান দালুকনি ৰাস্তাটো মাৰ্চৰ 28 তাৰিখে মোৰ এলটমেণ্ট হৈছে আৰু এইটো মোৰ প্ৰায় এক বছৰ আছিলে মানে পাহৰিছোঁ ন 9 মাহমান ভিতৰত আমাক শেষ কৰিব লাগে বতৰৰ কাৰণে আমি কামটো শেষ কৰিব পৰা নাই ঢেকিয়াজুলিটো কাম ষ্টাৰ্ট কৰিছোঁ সেইটো 9 মাহ আছে 9 মাহৰ ভিতৰত শেষ কৰিম বুলি মই ভাবিছোঁ প্ৰগ্ৰেমটো দাখিল কৰিব কৈছে এতিয়া ছাৰে মিটিং কৰি পিনি আমি এসপ্তাহ মূৰে মূৰে কি কি কৰিম সেইখিনি আমি ছাৰক জনাম আৰু যিমানখিনি পাৰোঁ মই আগুৱাই গৈছোঁ অলৰেডি মই কাম কুন্দা ফাৰ্মলৈকে কৰিছোঁৱেই ছাইড বাম কাটি আৰু পথৰখিনি মাৰিছোঁ আৰু অলপ আগত আছে সেইখিনি মই কৰি যাম যেতিয়া বতৰটো ভাল হ'ব তেতিয়া আমি কাৰ্পেটিঙৰ কথা চিন্তা কৰিম দেখিছোঁ যে তিতাবৰৰ ৰাস্তা পদূলি খুব আমাৰ অৱস্থা বেয়া হৈ আছিলে আৰু মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰলৈ গৈ মই তেখেতৰ পৰা আমি পুঁজি আনিবলৈ আমি সক্ষম হৈছোঁ তেখেতে আমাক দিছে কিন্তু দিয়াৰ পাছত আমাৰ যিখিনি আমি পইচাখিনি যেনেকৈ খৰচ কৰিব লাগে সেই হিচাপত আমি কণ্ট্ৰেক্টৰ যাক যাক আমি এলটমেণ্ট দিছোঁ তেওঁলোকে কেনেকুৱা ধৰণে কাম কৰিছে কি নাই কৰা সেই গোটেই এটা পৰ্যালোচনা কৰিলোঁ ইয়াতেই মই কয় গোটেই কথাখিনি মই যিখিনি কাম আমাৰ বৰ্তমান চলি আছে তাত কিছুমান আমি আসোঁৱাহ আমি দেখা পাইছোঁ যেনেকৈ যেনেকুৱা ধৰণৰ মেটেৰিয়েল ব্যৱহাৰ কৰিব লাগে বিভিন্ন সময়ত তেনেকুৱা ধৰণৰ মেটেৰিয়েল ব্যৱহাৰ হোৱা নাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও যথেষ্টখিনি কণ্ট্ৰেক্টৰসকলক কোৱা হয় কণ্ট্ৰেক্টৰসকলে খুব এটা ভালকৈ কেতিয়াবা কেতিয়াবা সহযোগ নকৰে এই গোটেই কথাখিনি মই ডিপাৰ্টমেণ্ট আৰু কণ্ট্ৰেক্টৰৰ মাজত এটা সমন্বয়ৰ যাতে সৃষ্টি হয় আৰু ৰাষ্ট্ৰ নিৰ্মাণৰ যিটো আমি সকলোৱে আমি প্ৰতিজ্ঞাবদ্ধ আমি যদি নিজৰ বাট পদূলি বা অন্যান্য যিখিনি কাম আমি যদি ভালকৈ আমি সৎভাৱে আমি নকৰোঁ তেতিয়াহ'লে কেনেকৈ হ'ব তাৰ কাৰণে আমি নিজেই আমি তাৰ কাৰণে আমি দোষী আৰু ভগৱানেও আমাক দোষী সাব্যস্ত কৰিব সেইকাৰণে সকলোকে কৈছোঁ যে এটা ভাল মন লৈ অন্ততঃ যিখিনি কাম আমি গভৰ্ণমেণ্টৰ পৰা আমি আনিবলৈ সক্ষম হৈছোঁ সেই কামখিনি যাতে খুব ভালকৈ তিতাবৰ সমষ্টিত হয় আৰু তিতাবৰ সমষ্টিয়ে নহয় সমগ্ৰ ভাৰতবৰ্ষতে সমগ্ৰ অসমতে কামখিনি আমি সকলোৱে আমি ভালকৈ এইটো আমাৰ সকলোৰে আমাৰ কাম্য আৰু সময়মতে যাতে কামখিনি হয় আৰু পাৰিলে আমি এইটোৱে চেষ্টা কৰিছোঁ যে বিফৰ টাইম হ'ব লাগে আৰু আজি এতিয়া মই আমাৰ কাষতে মোৰ আমাৰ এছ ডি অ' মহোদয় আছে PWD ডিপাৰ্টমেণ্টৰ তেখেতকো কৈছোঁ যে আমাৰ যিহেতু এতিয়া আমাৰ বাৰিষা আহি আছে আমি 7 দিনীয়া এটা আমি প্ৰগ্ৰেম ল'বলৈ কৈছোঁ যে 7 দিনত কিমান কাম কৰিব পৰৱৰ্তী 7 দিনত কাম কি কেনেকৈ কৰিব তেনেকৈ 7 দিনৰ মূৰে মূৰে প্ৰত্যেকটো কামৰ এটা আলোচনা হ'ব আৰু আমি এতিয়া মাহে মাহে PWD ডিপাৰ্টমেণ্টত আমি প্ৰত্যেক মাহতে বহিম কামৰ আজি যিখিনি আমি কথা পাতিলোঁ সেই কথাখিনি এমাহৰ পাছত আমি কিমান অগ্ৰগতি পালোঁ সেই হিচাপে আমি তেনেকৈ ভৱিষ্যতে আমি আগুৱাই যাম বুলি আমি আশা ৰাখি পেলাই মই মিটিংখন ইমানতে শেষ কৰিলোঁ।